জব নিউজৰ সোমবাৰী এপিছডলৈ আপোনালোকক স্বাগতম জনাইছোঁ, য'ত আমি আলোচনা কৰোঁ সপ্তাহটোত অহা সকলোবোৰ লেটেষ্ট জব নটিফিকেশ্যনৰ বিষয়ে একেলগে। বনৌকুলি সপ্তাহৰ ফাৰ্ষ্ট নটিফিকেশ্যন আহিছে গোলাঘাট জুডিচিয়েৰীৰ পৰা। পোষ্টৰ নাম হৈছে অফিচ পিয়ন পোষ্টত আছে এটা, আৰু এই পোষ্টটো হৈছে আনৰিজাৰ্ভ, দৰমহা হ'ব 15,000 টকা। নেক্সট পোষ্টৰ নাম হৈছে ড্ৰাইভাৰ পোষ্টত আছে এটা, আৰু এই পোষ্টটো হৈছে আনৰিজাৰ্ভ, দৰমহা হ'ব 15,000 টকা। বয়স 18-40ৰ ভিতৰত বিচাৰিছে, আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। এমপ্লয়মেণ্ট এক্সচেঞ্জত নিজকে ৰেজিষ্টাৰ কৰাৰ বাহিৰেও কোৱালিফিকেশ্যন যদি আমি চাওঁ, অফিচ পিয়নৰ কাৰণে কোৱালিফিকেশ্যন মিনিমাম 8 পাছ আৰু হাই ছেকেণ্ডেৰী পাছে এপ্লাই কৰিব নোৱাৰিব বুলি উল্লেখ আছে। ড্ৰাইভাৰ পোষ্টৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ আৰু লগতে প্ৰফেচনেল ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অফলাইন এপ্লাই কৰিব লাগিব, ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি, লগতে দিবলৈ নাপাহৰিব ছেল্ফ এটেষ্ট কৰা আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ। ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন, এজ প্ৰুফ, কাষ্ট চাৰ্টিফিকেট, 3 কপিকৈ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটো আৰু পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছত। মন দিব, এপ্লিকেশ্যন পঠোৱা এনভেলপটোৰ ওপৰত কি পোষ্টৰ কাৰণে এপ্লাই কৰিছে উল্লেখ কৰিব নাপাহৰিব। মন দিব, এপ্লাই কৰিব পাৰিব এডভাৰটাইজমেণ্ট পাব্লিছড হোৱাৰ 15 দিনৰ ভিতৰত। এই এডভাৰটাইজমেণ্টটো পাব্লিছড হৈছিল 20 এপ্ৰিল, 20 এপ্ৰিলৰ পৰা 15 দিন ধৰি আপোনালোকে এপ্লাই কৰি থাকিব পাৰিব এই পোষ্টত। আগবাঢ়িছোঁ এই সপ্তাহৰ নেক্সট নটিচৰ ফালে। গুৱাহাটী হাইকোৰ্টৰ মুকলি হ'ল এডমিট কাৰ্ড। যদি আপোনালোকে LDA এণ্ড কপিজ পোষ্টৰ কাৰণে এপ্লাই কৰিছিল, যাৰ টোটেল পোষ্ট আছিল 237টা, ৰিটেন এক্সামৰ কাৰণে ডেট ঘোষণা কৰিছে, লগতে এডমিট কাৰ্ডো আপোনালোকে ডাউনলোড কৰিব পাৰিব। ৰিটেন এক্সাম হ'ব 22 মে' ৰাতিপুৱা 10 বজাৰ পৰা 12 বজাৰ ভিতৰত। যি ডিষ্ট্ৰিক্ট আপোনালোকে ছিলেক্ট কৰিছিল সেই ডিষ্ট্ৰিক্টতে হ'ব আপোনালোকৰ এক্সাম, আৰু এডমিট কাৰ্ড মুকলি হ'ব 10 মে'ৰ পৰা। আগবাঢ়িছোঁ এই সপ্তাহৰ নেক্সট নটিফিকেশ্যনৰ ফালে, আহিছে UPSCৰ পৰা। যদি আপোনালোকে অপেক্ষাত আছিল এছিষ্টেণ্ট কামাণ্ডেণ্ট পোষ্টৰ কাৰণে, ভাল খবৰ, মুকলি হ'ল এছিষ্টেণ্ট কামাণ্ডেণ্ট পোষ্টৰ নটিফিকেশ্যন। এইবাৰ টোটেল পোষ্ট আছে 253টা, ইয়াৰে যদি আমি চাওঁ PSFত আছে 66টা পোষ্ট, CRPFত আছে 29টা পোষ্ট, CISFত আছে 62টা, ITBBত আছে 14টা আৰু SSBত আছে 82টা পোষ্ট। বয়স 20-25ৰ ভিতৰত বিচাৰিছে, মানে আপোনালোকৰ জন্ম হ'ব পাৰে 2 আগষ্ট 1997 পৰা 1 আগষ্ট 2002 ভিতৰত। আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। ইয়াতে SC ST পাব 5 বছৰ, OBC পাব 3 বছৰ। কোৱালিফিকেশ্যন বেচেলৰ ডিগ্ৰী, যিকোনো ষ্ট্ৰীমৰ হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। আগবাঢ়িছোঁ এপ্লিকেশ্যন ফিজৰ ফালে। আনৰিজাৰ্ভ আৰু OBCৰ কাৰণে 200 টকা এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব, যি নেকি আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব। ফিমেল SC ST PWBDৰ কাৰণে হৈছে এপ্লিকেশ্যন ফিজ ফ্ৰী, এটকাও পে' কৰিব নালাগে। ফটো এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব, UPSCৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। মন দিব, ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে 20 এপ্ৰিলৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 10 মে'। আগবাঢ়িছোঁ এই সপ্তাহৰ নেক্সট নটিফিকেশ্যনৰ ফালে। এতিয়াও এপ্লাই চলি আছে SSC MTS-ৰ। MTS হৈছে মাল্টি টাস্কিং ষ্টাফ নন টেকনিকেল পোষ্ট। ইয়াতে MTS-ৰ কাৰণে কিমান পোষ্ট আছে আগৰ দৰে উল্লেখ কৰা নাই। এইবাৰ MTS-ত নতুনকৈ পোষ্ট মুকলি হৈছে হাৱলদাৰৰ, য'ত টোটেল পোষ্ট আছে 3,603টা পোষ্ট। আপোনালোকৰ হ'ব 18,000-56,900 টকাৰ ভিতৰত। এইসমূহ পোষ্টৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন মেট্ৰিক পাছ বিচাৰিছে। এপ্লিকেশ্যন ফিজ SC ST PWD এক্স ছাৰ্ভিচমেন আৰু ফিমেলৰ কাৰণে হৈছে এপ্লিকেশ্যন ফিজ ফ্ৰী, এটকাও পে' কৰিব নালাগে। বাকী থকা আনৰিজাৰ্ভ আৰু OBCয়ে পে' কৰিব লাগিব 100 টকা এপ্লিকেশ্যন ফিজ, যি আপোনালোকে অনলাইন থ্ৰুৰে পে'মেণ্ট কৰিব পাৰিব। এক্সামিনেশ্যন চেণ্টাৰ অসমৰ কাৰণে গুৱাহাটী আপোনালোকে ছিলেক্ট কৰিব পাৰে, বা যোৰহাট ছিলেক্ট কৰিব পাৰে, ডিব্ৰুগড় আপোনালোকে ছিলেক্ট কৰিব পাৰে, যিকোনো এটা আপোনালোকৰ ওচৰৰ চেণ্টাৰ আপোনালোকে ছিলেক্ট কৰিব পাৰিব। ইয়াতে উল্লেখ কৰা হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, SSCৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব এইসমূহ পোষ্টৰ কাৰণে এপ্লাই। মন দিব, ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছিল 22 মাৰ্চৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 30 এপ্ৰিল। যদি আপোনালোকে এতিয়াও এপ্লাই কৰা নাই, সোনকালৰ ভিতৰত এপ্লাইটো কৰি দিয়ক, আৰু এক্সামিনেশ্যন হ'ব পাৰে জুন মাহত। বন্ধুসকল, আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট সোমবাৰে আকৌ লগ পাম এনেধৰণৰ লেটেষ্ট জব নটিফিকেশ্যনৰ সৈতে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।